নমস্কাৰ কেৰিয়াৰ প্লাছ অসম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত আমি আহিবলগীয়া এপেক্স বেংকৰ পৰীক্ষাৰ কাৰণে নিউমেৰিকেল এবিলিটিৰ পাৰ্ট 2টো লৈ আহিছোঁ। ইয়াৰ আগতে আমি এপেক্স বেংকৰ কাৰণে বিভিন্ন টপিকছৰ ওপৰত ভিডিঅ'সমূহ ডিছকাশ্যন কৰিছোঁ। যদি আপোনালোকে সেইসমূহ ভিডিঅ' চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। আজিৰ প্ৰথমটো প্ৰশ্ন, দ্য এজেছ অফ এ এণ্ড বি আৰ ইন দ্য ৰেচিঅ' 5:7। অ'কে, 5 years ago their ages were in the ratio 5:8. আমি কি কৰিব লাগে? The respective present ages in years are. তেতিয়াহ'লে দুইজনৰে A আৰু B ৰ প্ৰেজেণ্ট এজটো কিমান হ'ব সেইটো আমি উলিয়াব লাগে। চ' এইটো কৰিবৰ কাৰণে আমি দুটা মেথড ইউজ কৰিম। মই প্ৰথমতে ইন জেনেৰেল কেনেকৈ কৰিব পাৰি সেইটো চাওঁ। কি কৰিম? লেট দ্য প্ৰেজেণ্ট এজ অফ এ বি কিমান হ'ব? কিমান দি আছে তাহাঁতৰ প্ৰেজেণ্ট এজৰ ৰেচিঅ'টো 5:7, কি বুলি ক'ম? 5x। আৰু তেনেকৈ দি প্ৰেজেণ্ট এজ অফ বি কিমান হ'ব? 7x। এতিয়া কি কৈছে? 5 years ago their ages were in the ratio 5:8। মানে কি কৈছে? মোৰ যদি প্ৰেজেণ্ট এজ আছিলে, এতিয়া মানে ধৰক মোৰ যদি প্ৰেজেণ্ট এজ 10 বছৰ, তেতিয়াহ'লে মোৰ 5 বছৰ আগতে কিমান থাকিব বয়স? 5 বছৰ। ঠিক আছে, চ' তেতিয়াহ'লে আমি কি কৰিম? এই প্ৰেজেণ্ট এজৰ পৰা আমি যদি 5 এটা বিয়োগ কৰি দিওঁ, তেতিয়াহ'লে আমি কি পাই যাম? এৰ প্ৰেজেণ্ট এজটো এৰ বয়স 5 বছৰ আগতে কিমান আছিলে সেইটো পাই যাম, হয়নে? ঠিক আছে, তেনেকৈ আমি যদি বিৰ প্ৰেজেণ্ট এজৰ পৰা 5 এটা বিয়োগ কৰি দিওঁ, তেতিয়াহ'লে আমি কি গম পাই যাম? বিৰ বয়স 5 বছৰ আগতে কিমান আছিলে। ঠিক আছে, এই দুইটা পাই গ'লোঁ। কি কৈছে? ইহঁতৰ যোনটো ৰেচিঅ' 5 বছৰ আগতে এজৰ যোনটো ৰেচিঅ' সেইটো কিমান হ'ব? 5/8। ঠিক আছে, চ' এইটো যদি মই এতিয়া ছল্ভ কৰি দিওঁ, কিমান হ'ব? 40x - 40 ইকুৱেল টু 35x - 25। ঠিক আছে, চ' এইটো কমন লৈ পেলাইও ছল্ভ কৰিব। এক্সৰ ইয়াৰ ওপৰত যদি আমি এইটো এনেকৈ কৰোঁ তেতিয়া বেছি ইজি হ'ব। 5টো যদি কমন লৈ দিওঁ, x - 1 ইনটু 7x - 5 দিছ ইজ ইকুৱেল টু 5/8। 8 to 5 আৰু 8 to 5 কেঞ্চেল হৈ যাব। ইয়াত কি থাকিব? ৰেচিঅ'টো 1/8, হয়নে? যেনেকৈ কৰে যিমান সহজে পাৰে সিমান সহজকৈ আমি ছল্ভ কৰিবলৈ চেষ্টা কৰিব লাগে। চ' নেক্সট কি হ'ব তেতিয়াহ'লে? 8x - 8 দিছ ইজ ইকুৱেল টু 7x - 5। চ' কি হ'ব তেতিয়াহ'লে? x ইজ ইকুৱেল টু 3। x ইজ ইকুৱেল টু 3 মানে কি? তেতিয়াহ'লে প্ৰেজেণ্ট এজটো কি হৈ যাব? প্ৰেজেণ্ট এজ অফ এ কিমান আছিলে? 5x আছিলে, এইখিনিতে লিখিছোঁ 5 × 3 মানে 15 হৈ যাব এৰ প্ৰেজেণ্ট এজ। আৰু বিৰ প্ৰেজেণ্ট এজ কিমান হ'ব? 7x আছিলে, গতিকে 7 × 3 দিছ ইজ ইকুৱেল টু 21। অপশ্যন কি হ'ব? অপশ্যন বি। অ'কে, চ' নেক্সট মেথডটো চাওঁ। নেক্সট মেথডটো ৰেচিঅ' মেথড। ৰেচিঅ' মেথডত এটা বস্তু মন কৰিব যে কি কৈছে? এইখিনি লিখিছোঁ মই এ, এইখিনি লিখিছোঁ মই বি। এইটো হৈ গ'ল তেওঁলোকৰ প্ৰেজেণ্ট এজৰ ৰেচিঅ' কিমান? 5:7। ঠিক আছে, 5 বছৰ আগতে মানে প্ৰেজেণ্ট এজৰ পৰা 5 বছৰ যদি আগলৈ গুচি যাওঁ, তাহাঁতৰ এজৰ ৰেচিঅ'টো কিমান আছে? 5:8। এতিয়া চাওক, দুজন মানুহ ধৰক ককাইক ভাইক, তেওঁলোকৰ এজৰ যদি ডিফাৰেঞ্চ 2 বছৰ হয়, 5 বছৰ পাছতো সেই এজৰ ডিফাৰেঞ্চ একেই থাকিব, 2 বছৰে থাকিব। আৰু 10 বছৰ পাছতো তেওঁলোকৰ কি হ'ব? এজৰ ডিফাৰেঞ্চ একেই থাকিব, 2 বছৰে থাকিব। সদায় এজৰ ডিফাৰেঞ্চটো কি হয়? ছেইম থাকে। ঠিক আছে, কিন্তু আমি যদি ইয়াত চাওঁ, 5 বছৰ আগতে তেওঁলোকৰ এজৰ ডিফাৰেঞ্চ কিমান আছিলে? তেওঁলোকৰ এজৰ ডিফাৰেঞ্চ আছে 3 বছৰ বুলি ক'লোঁ। কিন্তু 5 বছৰ পাছত মানে প্ৰেজেণ্ট এজত তেওঁলোকৰ এজৰ ডিফাৰেঞ্চ কিমান আছে? 2 বছৰ আছে। তেতিয়াহ'লে আমি কি কৰিব লাগিব? এই ৰেচিঅ' দুটা ছেইম কৰিব লাগিব। চ' কেনেকৈ ছেইম কৰিম? আমি এলচিএম ল'ম। কাৰ? 3 আৰু 2। 3 আৰু 2 এলচিএম কিমান হ'ব? 6, হয়নে? 6 হ'ব। চ' কি কৰিব? হয়তো এই গোটেই দুইটা ৰেচিঅ'ক 6এ মাল্টিপ্লাই কৰক, নহ'লে কি কৰক? এই প্ৰথম ৰেচিঅ'টোক 2য়ে পূৰণ কৰি দিয়ক, আৰু ছেকেণ্ড ৰেচিঅ'টোক কি কৰক? 3য়ে পূৰণ কৰি দিয়ক। তেতিয়াহ'লে আমাৰ কি হৈ যাব? নতুন ৰেচিঅ'টো হৈ যাব আমাৰ 10:8 আৰু 15:21। চ' এইটোৱে আমাৰ কি হয়? প্ৰেজেণ্ট এজ নহয় জানো? এইটো হৈ গ'ল আমাৰ 5 বছৰ আগত এজটো, আৰু এইটো হৈ গ'ল আমাৰ কি? প্ৰেজেণ্ট এজ। অপশ্যন আকৌ কি পালোঁ? অপশ্যন বি, 15:15 আৰু 21। বুজি পালে? এইটো হৈ গ'ল ৰেচিঅ' মেথড। চ' ৰেচিঅ'ত একেবাৰে সহজকৈ উলিয়াব পাৰি। ঠিক আছে, 2 numbers are in the ratio 6:11. If their HCF is 28, then the sum of these 2 numbers is. অসমীয়াটো দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। কি কৈছে? যে দুটা নাম্বাৰৰ যোনটো HCF সেইটো হৈ গ'ল 28, আৰু দুইটা নাম্বাৰ কি বুলি কৈছে? কিমান ৰেচিঅ'ত আছে? 6:11 অনুপাতত আছে। আমাক সুধিছে তেতিয়াহ'লে সেই দুইটা নাম্বাৰৰ
সামটো কিমান হ'ব এতিয়া মই এটো কেনেকৈ কৰিম চাব let x be the HCF of এই দুইটা নাম্বাৰ অফ নালাগে let x be the HCF বুলি যদি কওঁ তেতিয়া হলে ফাৰ্স্ট নাম্বাৰটো কি হৈ যাব দেন দা ফাৰ্স্ট নাম্বাৰটো কি হৈ যাব 6x তেতিয়া আৰু সেকেন্ড নাম্বাৰটো কি হৈ যাব সেকেন্ড নাম্বাৰটো কি হৈ যাব 11x মানে নহয় x টো কি হয় x টো HCF হয় দুইটা নাম্বাৰ আৰু দুইটা নাম্বাৰ কিমান ৰেশিওত আছে 6:11 হয় নে নহয় সো তেতিয়া হলে তাহাঁতৰ HCF কিমান হ'ব যদি x টো HCF হয় আৰু দুটা নাম্বাৰ যদি 6 আৰু 11 হয় সো তাহাঁতৰ যদি আমি ফেক্টৰছ উলিয়াম তেতিয়া আমি কি পাম ফাৰ্স্ট নাম্বাৰটো 6x পাম আৰু সেকেন্ড নাম্বাৰটো কিমান পাম 11x সো তেতিয়া হলে আমাৰ কি উলিয়াব লাগে sum of these two numbers so sum of these two number কিমান হ'ব 6x plus 11x so এতিয়া আমি x টো যদি কমন লৈ দিও 6 plus 11 into x মানে 17 into x এতিয়া x টো আমি HCF বুলি কৈছো so তেতিয়ালে x ৰ ভ্যালুটো কিমান দিয়া আছে আমাক অলৰেডি x ৰ ভ্যালু দিয়া আছে কিমান 28 গতিকে 17 into কিমান হ'ব 28 so 17 into 28 কিমান কৰিম 28 into 1 কৰিলে 280 আৰু 28 into 7 কৰিলে 196 ওকে 6 7 2 3 4 476 অপচন এ টো শুদ্ধ হ'ব সো এতিয়া আপোনালোকে খুদিব পাৰে যে যদিহে HCF টো 28 দিয়া আছে x কিয় ধৰিছো বুজি পাবৰ কাৰণে এনেকৈ ধৰিছো ওকে সবতে আমি শৰ্টকাট ইউজ নকৰো নেক্সট radius of base of a hollow cone is 8 cm তাৰপৰা কি কৈছে and its height is 15 cm a sphere of largest radius is put inside the cone what is the ratio of radius of base of cone to radius of sphere এতিয়া সব এই প্ৰশ্নটো কৰিবলৈ আমি পঢ়ি গলো কিন্তু একো তেনেকৈ বুজি নোপোৱা নিচিনা লাগিব পঢ়িলে সো এটো মানে আমি প্ৰায় কি কৰিম পঢ়ি যাম আৰু ইয়াৰ ফিগাৰটো ড্ৰ কৰিবলৈ ট্ৰাই কৰিম কি কৈছে radius of base of a hollow cone is 8 cm আমি এটা কোণ ড্ৰ কৰিম এটা কোণ এই কোণটো এটো কি হৈ গল আমাৰ বেসটো এই বেসৰ যোনটো ৰেডিয়াসটো কি হ'ব এটো কিমান বুলি কৈছে আমাক 8 cm 8 আৰু কোণৰ হাইটটো কৰবা জুখিম ইয়াৰ পৰা এ সেন্টাৰ অফ দা বেস এটো কিমান কৈছে আমাৰ 15 cm মই তাৰ আগতে এই পইণ্টৰ নাম দি দিও এ টু পইণ্ট হৈ গল বি এটো হৈ গল সি এটো পইণ্ট হৈ গল আমাৰ ডি ওকে ডি নেক্সট কি কৈছে a sphere of largest radius is put inside the cone এতিয়া আমাক কি কৈছে এই কোণটোৰ ভিতৰত এটা আমাক কি ভৰাব লাগে স্ফিয়াৰ ভৰাব লাগে লাৰ্জেষ্ট ৰেডিয়াছৰ সো হেতু কেনেকৈ ড্ৰ কৰিম হেতু আমি ড্ৰ কৰিম এনেকৈ ওকে ঠিক আছে আৰু এই যোনটো আমি স্ফিয়াৰ ড্ৰ কৰিলো তাৰ সেন্টাৰ কোনটো হ'ব ধৰি লওক এটো তাৰ সেন্টাৰ এই সেন্টাৰটো লৈ পেলাই আমি স্ফিয়াৰটো ড্ৰ কৰিছিলো হেৰি ভিতৰত ঠিক আছে এই স্ফিয়াৰটোৰ কি কৈছে অফ লাৰ্জেষ্ট ৰেডিয়াছ সো স্ফিয়াৰটো যদি ৰেডিয়াছটো চাও এই ফৰৰ পৰা এটো সো এই টাচিং পইণ্টটো এটা নাম দি দিও এটো কৰি দিলো মই ই সাপোজ ই ওকে আৰু এইখিনি আমাৰ কি আছিল এটো নামটো আছিল ডি কোন পইণ্ট আছিল ডি ওকে এতিয়া আমি কি কৰিব লাগে what is the ratio of radius of a base of cone to the radius of sphere a sphere to radius to উলিয়াব লাগিব হয়নে এটা চাব আমি কি কৰিম আমাক ইয়াত কি দিয়া আছে আমাক প্ৰথমতে CD যদি চাও CD কিমান দিয়া আছে 8 cm AD দিয়া আছে কিমান AD দিয়া আছে আমাৰ 15 cm হয়নে AD আমাক দিয়া আছে 15 cm তেতিয়া হলে আমি যদি এই AC ডাল উলিয়াব চাও AC ইন ট্ৰায়াঙ্গল ABC এটা কি হয় ৰাইট এংগল ট্ৰায়াঙ্গল সো ৰাইট এংগল ট্ৰায়াঙ্গলত হাইপোটেনাস স্কয়াৰ ইজ ইকুয়াল টু কি হয় বেস স্কয়াৰ প্লাস হাইট স্কয়াৰ হয়নে সো তেতিয়ালে CD স্কয়াৰ CD মানে কিমান 8 স্কয়াৰ প্লাস 15 স্কয়াৰ সো দিস ইজ ইকুয়াল টু 64 প্লাস 15 স্কয়াৰ মানে 225 ঠিক আছে সো এটো কিমান হৈ গল তেতিয়ালে 289 so AC square যদি 289 হয় তেতিয়ালে অকল AC ইকুয়াল টু কিমান হ'ব √ অফ 289 AC ইকুয়াল টু 17 so আমি পাই গলো যে যোনডাল AC হয় এটো কিমান হয় 17 ঠিক আছে 17 হয় এটো সাইড যদি 17 হয় তেতিয়ালে এটা বস্তু চাব এই BD ডাল কিমান হয়
BD ডালো আমাৰ কিমান হ'ব 8 হয় BD ডালো আমাৰ কিমান হয় 8 সেন্টিমিটাৰ হয় এটো আকৌ 15 আকৌ যদি AB উলিয়াবলৈ যাও কি হ'ব AB আকৌ কিমান হ'ব আমাৰ 17 সেন্টিমিটাৰ হ'ব বুজি পালে নেক্সট আমি কি কৰিম এটা বস্তু চাব এই যোনটো হলো কোণ আছে বা এই কোণটোৰ ভিতৰত যোনটো ট্ৰায়াঙ্গল আছে ট্ৰায়াঙ্গল ABC টো কনসিডাৰ কৰক এতিয়া ইন ট্ৰায়াঙ্গল ABC যদি চাও এই ট্ৰায়াঙ্গল ABC ৰ ভিতৰত যোনটো আমাৰ স্ফিয়াৰ ফৰ্মাই থোৱা আছে সেই স্ফিয়াৰটো কি হিচাপে কাম কৰিব এটা আমি যদি সাৰ্কেল বুলি ধৰো তাক সাৰ্কেল বুলি ধৰি নহয় এটা এটা থিওৰামে আছে যে যে এই ট্ৰায়াঙ্গলৰ ভিতৰত যোনটো আমাৰ হেৰি আছে স্ফিয়াৰ আছে স্ফিয়াৰটো আমাৰ কি হৈছে সাৰ্কেল হৈ যায় ঠিক আছে তেনেকৈ বুজি থক ইমান আমি ডিটেইলছত নাযাওঁ ইমান বুজিব নালাগে সো তেতিয়া হলে আমি ট্ৰায়াঙ্গল ABC যদি আমি এটা এৰিয়াটো উলিয়াও এৰিয়া অফ ট্ৰায়াঙ্গল ABC টো সৰ্ট কেনে লিখে এৰিয়া অফ ট্ৰায়াঙ্গল ABC is equal to কিমান হ'ব হাফ ইনটু বেস ইনটু হাইট সো হাফ টু হাফ এ থাকিব বেস টু কিমান হ'ব বেস টু 8 আৰু 8 কিমান হ'ব 16 হাইট টু কিমান আছে এই গোটে ট্ৰায়াঙ্গল ABC 15 সো ইনটু 15 ঠিক আছে সো এটো যদি মই সলভ কৰি 2 8 গুণ 16 সো 15 8 কিমান 120 সো তেতিয়ালে আমি ABC ৰ এৰিয়াটো কিমান পাই গলো 120 তেতিয়া হলে আমি যদি এটা সেমি পেৰিমিটাৰ উলিয়াও সেমি পেৰিমিটাৰ হেতুক আমি কি ৰিপ্ৰেজেন্ট কৰো সেমি পেৰিমিটাৰটো S সো সেমি পেৰিমিটাৰটো কি হয় কি হ'ব এই ট্ৰায়াঙ্গলটো সেমি পেৰিমিটাৰ অফ কি হয় ট্ৰায়াঙ্গল ABC কি হ'ব 17 মানে AB প্লাস BC মানে কিমান 16 আকৌ প্লাস 17 পেৰিমিটাৰ মানে কি সাম অফ অল দি সাইডস যদি সেমি হয় মানে হাফ সো এটো মানে এটো হৈছে সো এটো আমি যদি চাও 34 আৰু আমাৰ 16 কিমান হ'ব 50 সো 50 ডিভাইডেড বাই 2 কৰিলে কিমান হ'ব 25 ঠিক আছে সো সেমি পেৰিমিটাৰটো পাই গলো আমি 25 সো তেতিয়া হলে আমি যদি এই ভিতৰত ABC ট্ৰায়াঙ্গলৰ ভিতৰত ইনস্ক্ৰাইব হৈ থকা সাৰ্কেলটোৰ ৰেডিয়াসটো উলিয়াও ৰেডিয়াস এখন ৰেডিয়াস মই R বুলি কৈছো সাপোজ R ইজ ইকুৱেল টু কিমান হ'ব এৰিয়া অফ ট্ৰায়াঙ্গল ABC ডিভাইডেড বাই দা সেমি পেৰিমিটাৰ ঠিক আছে সো কিমান পাইছিলো এৰিয়াটো পাইছিলো আমি 120 হয়নে আৰু সেমি পেৰিমিটাৰটো পাইছিলো আমি 25 ঠিক আছে সো আমি যদি 5 এ ক্যান্সেল কৰি দিও 5 গুণ 25 5 2 গুণ 10 5 4 গুণ 20 সো গতিকে 24/5 টো আমি কি পাই গলো radius of the sphere that is put inside the cone right so এটা আমাক কি খুদিছিলে what is the ratio of radius of base of cone so কোণৰ যোনটো base তাৰ radius তো কিমান 8 so তেতিয়া হলে আমাৰ আনসাৰটো কেনেকুৱা হ'ব এইখিনি লিখিছো বেলেগ এটা পেন লও 8 is to এটো 8 টো কি হয় কোণৰ বেসৰ radius আৰু আমাৰ কাৰ লগৰ ৰেশিওটো খুদিছে radius of base of cone to the radius of sphere 24/5 এটো যদি আমি সলভ কৰি দিও 8 গুণ 8 8 3 গুণ 24 গতিকে কিমান হ'ব 5:3 অপচন A ওকে হোপ আপোনালোকে বুজি পাইছে যদিহে বুজি পনে ভিডিওটো আকৌ এবাৰ চাওক মানে এই পোৰশনটো আকৌ এবাৰ চাওক সহজতে বুজি পাব নেক্সট in an examination 48% of candidate passed in science and 56% failed in mathematics if 32% fail in both subjects then what percentage of student pass in both subjects কি কৈছে এটা পৰীক্ষাত 48 জন ক্যান্ডিডেটে সায়েন্সত পাস কৰিলে আৰু 56 জন ক্যান্ডিডেটে অংকত ফেইল কৰিলে যদিহে দুইটা সাবজেক্টত ফেইল কৰা সংখ্যা হৈ গল শতাংশ হৈ গল 32% তেতিয়া হলে কিমান শতাংশ ষ্টুডেন্টে দুইটা সাবজেক্টতে পাস কৰিছে আমি হেতু উলিয়াব লাগে সো হেতু উলিয়াবৰ কাৰণে আমি ফাৰ্ষ্টত কি উলিয়াম আমি ফাৰ্ষ্টত ক্যালকুলেট কৰিম number of students fail in science একদম ভালকে লিখি না থাকো শর্টত জিমান পাৰো লিখিম সো এজ এ স্টুডেন্ট সায়েন্সত কিমান আছিল 100% সো 100% ৰ পৰা 48% কি কৰিছে ফেইল কৰিছে তেতিয়ালে পাস কিমান কৰিলে আমি পাই যাম কিমানে কৰিব 52% মানে পাস কৰিছে ঠিক আছে তেনেকে ফেইল ইন ম্যাথমেটিক্স কিমান দিয়া আছে ফেইল ইন ম্যাথছ কিমান দিয়া আছে 56% ঠিক আছে আৰু ফেইল ইন both কিমান দিয়া আছে
32%. এতিয়া মই যদি ভেন ডায়াগ্ৰাম এটা ড্ৰ কৰোঁ, এনে চিম্পল আৰু বুজিবৰ কাৰণে জাষ্ট এইটো যদি ড্ৰ কৰোঁ, ইয়াত চাব এইটো যদি মই ছায়েন্সৰ পোৰ্চন লওঁ, এইটো যদি মই কি আছিলে আৰু মেথছৰ পোৰ্চন লওঁ, তেতিয়াহ'লে মোক চাব এইটো যিমানবিলাক ষ্টুডেণ্টছে ফেইল কৰিছে তাৰ হেৰিটো লৈ আছোঁ। অ'কে, ড্ৰ কৰিছোঁ। চ' দুইটা ছাবজেক্টতে কেইজনে ফেইল কৰিছে? 32%। কিমানে ফেইল কৰিছে? 32%এ ফেইল কৰিছে। চ' ইয়াত 32%এ ফেইল কৰিছে। মেথছত কিমানে ফেইল কৰিছে? 56%এ ফেইল কৰিছে। আৰু ছায়েন্সত কিমানে ফেইল কৰিছে? 52%এ ফেইল কৰিছে। ঠিক আছে, এতিয়া চাব আমি যদি এটা বস্তু চাওঁ, অনলি নাম্বাৰ অফ ষ্টুডেণ্ট পাছ অনলি ইন মেথছ, অনলি ইন এনেকৈ লিখোঁ, নাম্বাৰ অফ ষ্টুডেণ্টছ ফেইল অনলি ইন মেথছ। অনলি বুলি ক'লে কোনটো পৰ্চন হ'ব? অকল এই পৰ্চনটো। এই পৰ্চনটো পাবৰ কাৰণে আমি কি কৰিম? 56ৰ পৰা 32টো মাইনাছ কৰি দিম। কিমান হ'ব? 56 মাইনাছ 32 হয়নে? চ' 56 মাইনাছ 32 কৰিলে আমি কিমান পাৰিম? 24 হয়নে? 24%এ কি কৰিছে? অনলি ফেইল ইন মেথছ। তেনেকৈ নাম্বাৰ অফ ষ্টুডেণ্টছ ফেইল অনলি ইন ছায়েন্স। অনলি আকৌ ছায়েন্স বুলি ক'লে কোনটো পৰ্চন হ'ব? এইটো হ'ব, অকল এই পৰ্চনটো হয়নে? চ' তেতিয়া কেনেকৈ পাম সেইটো? সেইটো পাবৰ কাৰণে মই কি কৰিব লাগিব? 52ৰ পৰা 32 মাইনাছ কৰি দিম। তেতিয়া কিমান পাম মই? 20%। ঠিক আছে, এতিয়া মই যদি টোটেল কিমানে ফেইল কৰিলে সেইটো চাওঁ। টোটেল ষ্টুডেণ্ট ফেইল, অকল অংকত কিমানে ফেইল কৰিছে? 24%। ছায়েন্সত কিমানে ফেইল কৰিছে? 20%। আৰু দুইটা ছাবজেক্টতে কিমান ফেইল কৰিছে? 32% ষ্টুডেণ্টে ফেইল কৰিছে। 20, 40, 70 মানে 76%। 76%এ কি কৰিছে? টোটেল ফেইল কৰিছে। ঠিক আছে, 76% অফ ষ্টুডেণ্টছ ফেইল ইন অল দ্য ছাবজেক্টছ। চ' তেতিয়াহ'লে নাম্বাৰ অফ ষ্টুডেণ্ট পাছ কিমান কৰিব? 76টাই যদি ফেইল কৰিছে, নাম্বাৰ অফ ষ্টুডেণ্ট এজ এ হ'ল কিমান? 100%। হয়নে? চ' তেতিয়াহ'লে নাম্বাৰ অফ নট নাম্বাৰ, পাৰ্চেণ্টেজতে সুধি আছে আমাক। পাৰ্চেণ্টেজ অফ ষ্টুডেণ্টছ পাছ ইন বোথ কিমান হ'ব? টোটেল এজ এ হ'ল 100% আছে তাহাঁতি, তাৰে 76%এ ফেইল কৰিছে। সেইটো আঁতৰাই দিলে আমি কি পাই যাম? পাছটো পাই যাম কিমান? 24%। অপশ্যন কি হ'ব? অপশ্যন এইটো শুদ্ধ হ'ব। In a circular race of 840 meter, A and B start running in the same direction at the same time from the same point at 6 meter per second and 12 meter per second respectively. After how much time they will meet next? মানে কি কৈছে? এটা সাৰ্কুলাৰ ৰেচ, এটা সাৰ্কুল কৰিলোঁ। কি কৈছে? এই গোটেই সাৰ্কুলটোৰ ট্ৰেকটো কিমান মিটাৰ? 840 মিটাৰ। A and B start running in the same direction at same time, মানে এইখিনিৰ পৰা যদি এই পইণ্টটোৰ পৰা A যদি গৈছে, একেই পইণ্টটোৰ পৰা কি গৈছে? বিও গৈছে, চেম টাইম আৰু স্পীড কিমান? বিৰ হৈ গ'ল 12 মিটাৰ আৰু এৰ হৈ গ'ল কিমান? 6 মিটাৰ। আমাক সুধিছে কিমান টাইমৰ পাছত তেওঁলোকে আকৌ এবাৰ মিট কৰিব। এতিয়া চাওক, এইটো কৰিবৰ কাৰণে মই দুটা মেথড চাওঁ। প্ৰথমটো হৈ গ'ল, আমি যদি যিহেতু তাহাঁতি একেটা ডাইৰেকশ্যনত গৈ আছে, একেটা ডাইৰেকশ্যনত গৈ থাকিলে আমি কি উলিয়াম? ৰিলেটিভ স্পীড। ৰিলেটিভ স্পীডটো যদি চাওঁ এ আৰু বিৰ কিমান হ'ব? ৰিলেটিভ স্পীডটো সদায় কি হয়? আমি ছাবষ্ট্ৰেক্ট কৰোঁ দুইটা স্পীডৰ। 12 মিটাৰ পাৰ ছেকেণ্ডৰ পৰা 6 মিটাৰ পাৰ ছেকেণ্ডটো যদি মাইনাছ কৰি দিওঁ কিমান হ'ব? 6 মিটাৰ পাৰ ছেকেণ্ডটো আমাৰ তাহাঁতৰ ৰিলেটিভ স্পীড। আমি এতিয়া জানো যে স্পীড ইজ ইকুৱেল টু ডিষ্টেঞ্চ ডিভাইডেড বাই টাইম। আমাক কি সুধিছে? টাইমটো সুধিছে, গতিকে টাইমটো কিমান হ'ব? টাইম ইজ ইকুৱেল টু ডিষ্টেঞ্চ ডিভাইডেড বাই স্পীড। অ'কে, চ' ডিষ্টেঞ্চ কিমান আছিলে? 840 মিটাৰ আৰু স্পীড কিমান আছিলে? 6 মিটাৰ পাৰ ছেকেণ্ড হয়নে? চ' তেতিয়াহ'লে আমি যদি এইটো কেঞ্চেল কৰি দিওঁ, 6 গুণ 6, 6 4 গুণ 24 মানে 140 ছেকেণ্ড। ইয়াৰ পাছত কি হ'ব? তেওঁলোকে মিট কৰিব, লগ হ'ব। অপশ্যন এইটো শুদ্ধ হ'ব। এইটো এটা ৱে। নেক্সট ৱেটো চাওক কেনেকৈ। নেক্সট ৱেটো একেই, চাৰ্কুলটোতো সেইটোৱে থাকিব। এইটো চাৰ্কুল, গোটেই ট্ৰেকটো কিমান? 840 মিটাৰ্ছ। এইখিনিৰ পৰা এ গ'ল, আকৌ এইখিনিৰ পৰা বি গ'ল, বিৰ হৈ গ'ল 12, এৰ হৈ গ'ল 6 মিটাৰ পাৰ ছেকেণ্ড স্পীড। তেতিয়া আমি কি কৰিম? দুইটাই ফাৰ্ষ্টত এৰ
টাইমটো উলিয়াম এ টাইম কিমান ল'ব গোটেই ট্ৰেকটো যদি যায় 840 ডিভাইডেড বাই 6 যদি কৰোঁ কিয় কৈছোঁ টাইম ইজ ডিভাইডেড টু কি হ'ব ডিষ্টেঞ্চ ডিভাইডেড বাই স্পীড চ' তেতিয়াহ'লে 140 ছেকেণ্ড আৰু বিৰ যদি টাইমটো চাওঁ গোটেই ট্ৰেকটো কভাৰ কৰিবলৈ কিমান লৈছে কিমান হ'ব আকৌ 840 ডিভাইডেড বাই 12 দিছ ইজ ইকুৱেল টু 70 ছেকেণ্ড এতিয়া আমি কি কৰিম এলচিএম লৈ ল'ম এলচিএম অফ 140 আৰু 70 ঠিক আছে চ' চাওক একদম এনেকুৱা এইবিলাকৰ এলচিএম ল'বলৈ একেবাৰে সহজ এতিয়া 140 আৰু 70 মই চাওঁ 72 যাৰ কিমান হয় 140 হয়নে মানে 140 এটা ফেক্টৰ 70ও হয় চ' তেতিয়াহ'লে আমি কি কৰিম যোনটো ডাঙৰ হয় সেইটো তাহাঁতৰ এলচিএম হৈ যায় 140 চ' এইটো আমাৰ কি হৈ যাব তেতিয়া এই টাইমটো হৈ যাব বুজি পালে প্ৰথমতে টাইমটো উলিয়াম টাইমটো ইণ্ডিভিজুৱেল তাহাঁতে কিমান টাইম ল'ব গোটেই ট্ৰেকটো ঘূৰিবলৈ সেইটো উলিয়াই ল'ম সেইটো উলিয়াৰ পাছত দুইটাৰে যদি এলচিএমটো লৈ দিওঁ সেই এলচিএমৰ যোনটো আনচাৰ হ'ব বা যোনটো এলচিএম হ'ব দুইটা টাইমৰে সেইটোৱে আমাৰ কি হ'ব তাহাঁতৰ মিটিং টাইমটো হ'ব গতিকে অপশ্যন এটো শুদ্ধ হ'ব নেক্সট 12 men can do a piece of work in 6 days working 4 hours each day then in how many days 6 women can complete the same work working 8 hours a day লগতে কি কৈছে if efficiency of 4 women can do the same work as single man so ইয়াৰ কাৰণে আমি এটা ফৰ্মুলা জানিব লাগে যে কি man 1 into day 1 into number of days taken by man 1 into number of hours taken by the man 1 is equal to তেনেকে m2 into d2 into h2 এতিয়া প্ৰথম কি কৈছে m1 মানে কিমান হ'ব 12 জন মানুহ 12 men days 12 জন মানুহে কিমান দিন কাম কৰিব পাৰে 6 days আৰু কি কৈছে কি ঘণ্টা কাম কৰে 4 hours men2 মানে কি সেকেন্ড স্টেটমেন্ট হ'ব 6 women হ'ব ইনটু কিমান দিন কাম কৰিব পাৰে কিমান দিন কাম কৰে কৈছে নেকি নাই কৰা ন গতিকে এইটো d2 এ থাকিব ইনটু কিমান ঘণ্টা কাম কৰে 8 hours ইয়াৰ লগতে আমাক কি কৈছে যে 4 গৰাকী ওমেনে কিমান কাম কৰিব পাৰে সিমানটো নেকি এজন মানুহে কাম কৰিব পাৰে হয়নে চাওক 4 women can do the same work as single man মানে 1 man is equal to কিমান কাৰ সমান 4 গৰাকী ওমেনৰ সমান 1 man যদি 4 গৰাকী ওমেনৰ সমান হয় আমি চাওক আমি ওমেনৰ ৰেসপেক্টত উলিয়াব লাগে সেইটো কাৰণে আমি কি কৰিব লাগিব এই m টো আঁতৰাব লাগিব অলৰেডি 12 m আছে গতিকে মই যদি এই গোটেই ৰেশিওটো এই গোটেই হেৰিটো ইকুৱেশ্যনটো মই যদি 12 এ মাল্টিপ্লাই কৰি দিওঁ কি হ'ব 12m is equal to 48w so তেতিয়ালে মই কি পাই যাম এই 12m ৰ জায়গাত মই 48w পুট কৰি দিম into 6 into 4 is equal to 6w into d2 into 8 so তেতিয়ালে d2 is equal to কিমান হৈ যাব d2 is equal to 48w into 6 into 4 6w into d2 d2 to এইফালে গুচি গ'ল into 8 so w cancel 6 cancel 8 6 are 48 6 into 4 কিমান হৈ যাব 24 hours আৰু days এ কৈছে 24 days d2 মানে days এ আছিল 24 days so 24 days ক'বাত অপচনত আছে নেকি নাই সেইবুলি এটো নহয় যে সলভ কৰোঁতে ভুল হৈছে আপোনালোকে ভাবিব পাৰে আনসাৰ নাই লোৱা ভুল হ'ব পাৰে কিয়নো ইয়াত নন অফ দিস দিয়া আছে নন অফ দিস থাকিলে সদায় আপোনালোকে বহুত শিওৰ হ'ব যে মোৰ যোনটো কৰিছো সেইটোৱে আনসাৰ হয় মিলাবলৈ চেষ্টা নকৰিব সো ইয়াত কি হ'ব অপচন ডি টো শুদ্ধ হ'ব none of these next what will come in the place of the question mark in the following series so সিৰিজৰ প্ৰশ্ন কৰিবৰ কাৰণে আপোনালোকে দেখিলে এটা প্যাটাৰ্নটো ধৰিব পাৰিব লাগিব আৰু তাৰ কাৰণে আপোনালোকে প্ৰেক্টিস কৰিব লাগিব সো ইয়াত কি হৈছে 3 ৰ পৰা ডাইৰেক্ট 11 হৈছে 11 ৰ পৰা 47 হৈছে 47 ৰ পৰা 183 পৰা কি হৈছে গ্যাপ আছে আকৌ মানে কি হৈছে সিৰিজটো এটা ডাঙৰ গ্যাপত বাঢ়ি গৈ আছে সো ডাঙৰ গ্যাপত যদি বাঢ়ি গৈ থাকে আমি কি চাব পাৰো এডিশন সাবসেকশন হলে ইমান না বাঢ়ে হয়নে কাৰণ সব ইয়াৰ পৰা যদি আমি চাও আমাৰ কিমান হৈ যাব 9 কিন্তু ইয়াৰ পৰা যদি এই গ্যাপটো চাও ডিফাৰেন্সটো যদি চাও আমাৰ কিমান হৈ যাব 36 ইমান না বাঢ়িব পাৰে সো তথাপিও এবাৰ চাই লওক এটো যদি চাও আমি কিমান হৈ যাব প্লে 6 3 136 হয়নে নেক্সট টু কি আহিব নেক্সট টু আহিবৰ কাৰণে আমি একো ধৰিব পৰা নাই সো এতিয়া যদি 9 4 গুণ 36 36 into কি হ'ব 36 into কিমান কৰিলে 136 পাম কিবা পাম নেকি ডিভাইড কৰি দিওক 136 ত 6 2 গুণ আৰু এফালে না যায় মানে এটো নহয় ঠিক আছে সো এনেকুৱা যে ডাঙৰ গ্যাপ থাকে তেতিয়ালে আমি কি চাব পাৰো তাহাতৰ মাল্টিপ্লিকেশন হৈছে নেকি 3 into 3 কিমান হৈ গ'ল 9 so 3 into 3 9 হৈ গ'ল 9 ৰ লগত আমি কি কৰিব পাৰো 9 10 11 plus 2 কৰিব পাৰো
তেনেকৈ 11 into 4 44 plus 3 হয়নে so into 3 into 4 next to কি হৈ যাব পাৰে into 5 47 into যদি মই 5 কৰোঁ কিমান পাম 4735 3 এফালে 235 চাওক বহুত বেছি বাঢ়ি যাব আকৌ মই বিয়োগ কৰিব লাগিব কিন্তু বিয়োগ হোৱা নাই কি হৈ আছে এবাৰ প্লাছ হৈছে আকৌ প্লাছ হৈছে সো মানে এইটো সিৰিজও ফলো হোৱা নাই মানে প্লাছ হোৱা নাই কি হ'ব অলপ বেছিকৈ বহাই চাওঁ 3 into 4 যদি 12 কৰোঁ মাইনাছ যদি 1 কৰোঁ কিমান 11 পাম আকৌ 11 into যদি মই 4 কৰোঁ 44 44 লগত কিমান হ'ব 3 যোগ কৰিলে কিমান পাম 47 ঠিক আছে আকৌ 47 into যদি 4 কৰোঁ 47 into যদি মই 4 কৰোঁ 47 into 4 কৰিলে মই কিমান পাম 188 হয়নে সো 188 ৰ পৰা কিমান বিয়োগ কৰিলে মই 3 পাম -5 হয়নে মানে কি হৈছে সিৰিজটো আমি এটা গম পাইছো চাওক into 4 -1 আকৌ into 4 + 3 আকৌ into 4 -5 নেক্সট কি হ'ব তেতিয়াহলে into 4 135 কি হ'ব নেক্সট +7 মানে যোনটো এড হৈ আছে মাল্টিপ্লিকেশনৰ লগত হেতু কি হৈ আছে এটা অড নাম্বাৰ সিৰিজত এড হৈ আছে বুজি পালে সো 183 into যদি 4 কৰোঁ 183 into 4 কৰিলে আমি কিমান পাই যাম 2 5 6 652 652 প্লাস আমি যদি 7 কৰি দিও কিমান পাই যাম 650 সৰি এটো 752 হ'ব 759 সো এই কোৱেশ্চন মাৰ্কৰ জায়গাত কি আহিব কি হলে 759 এটো যদি কনফাৰ্ম কৰিব বিচাৰে সিৰিজটো ফলো হৈ আছে নে কেনেকৈ চাব আকৌ ইয়াক ইনটু 4 কৰক এবাৰ +7 অন হেতে নেক্সট কি হ'ব -9 হ'ব বুজি পালে সো 759 ইনটু যদি 4 কৰি চাও এফালে হৈ গল 6 5 28 এফালে 29 মানে ইয়াৰ পৰা যদি -9 কৰি দিও কিমান হৈ যাব 5 4 এটো 2947 মানে গতিকে আমাৰ সিৰিজটো ঠিকই আছে গতিকে অপচন কি হ'ব 759 ক'ত আছে ওকে এটো 759 কৰি লিওক অপচন ডি টো গতিকে অপচন ডি টো শুদ্ধ হ'ব নেক্সট the population of a town is 31250 এনেকুৱা এটা প্ৰশ্ন আগতেও কৰিছো if the population increases by 20% in 1 year but decrease in second year by 20% and the process goes like this for 6 years মানে এই প্ৰসেসটো কিমান দিন ফলো হৈ থাকে 6 বছৰ ফলো হৈ থাকে find the number of women after 6 years if the ratio of women child and men after 6 years is 5:3:1 so সব কি কৈছে টোটাল 31250 আছে টোটাল পপুলেশন এবাৰ কি কৈছে 20% ইনক্ৰিজ হৈছে 20% মানে কিমান 20/100 কৰিলে আমি 1/5 যেটো প্ৰথমবাৰ ইনক্ৰিজ হৈছে মানে কিমান হ'ব 6/5 নেক্সট বাৰ কি হৈছে আকৌ 20% ডিক্ৰিজ হৈছে 20% ডিক্ৰিজ মানে কিমান 5ত 1 কমিছে মানে 4/5 এই প্ৰসেসটো আমাৰ কেইবাৰ ৰিপিট হৈছে 6 বছৰ লৈকে ৰিপিট হৈছে প্ৰথমবাৰ বাহিলে সেকেন্ড বছৰ কমিলে আকৌ নেক্সট বছৰ কি হ'ব বাহিব 20% আকৌ তাৰ নেক্সট বছৰ কি হ'ব কমিব হয়নে এৰে আমাৰ কিমান বাৰ চলিব 6 বছৰ 1 বছৰ 2 বছৰ 3 বছৰ 4 বছৰ আকৌ 5 নম্বৰ বাৰ বাহিব 6 নম্বৰ বাৰ আকৌ কমিব এটো যদি আমি সলভ কৰো 31250 ইনটু এতিয়া 5 into 5 into 5 কিমান হ'ব 125 আকৌ নেক্সট 5 into 5 কিমান হ'ব আকৌ 125 সো এটো কেনেকৈ কৰিম 125 প্ৰথমতে একে মাল্টিপ্লাই কৰো কিমান 12500 125 into যদি 2 কৰো এটো আমাৰ কিমান হ'ব 250 ওল লিখিম 250 একিনটা আহি যাব 250 আকৌ 125 into 5 কৰিলে আমাৰ কিমান হৈ যাব 125 into 5 মানে 625 সো এটো সাম কৰি দিও 5 2 6 5 1 15625 তলত মানে 15625 আহিব আৰু ওপৰত কিমান আহিব ওপৰত 24 24 24 মানে 3টা 24 সো 3টা 24 এনেকৈ কৰক 24 into 24 into 24 ঠিক আছে সো এটো আমি অলপ শৰ্ট কৰি লওঁ সো আমি যদি প্ৰথমতে 25 এ কাটো 25 6 গুণ 150 এফালে 62 থাকিলে 25 2 50 125 মানে 5 ওকে আকৌ 25 এ কাটিলে 25 গুণ 25 মানে এফালে কিমান যাব আকৌ নেক্সট টাইম 2 টাইম যাব তাৰ পৰা আকৌ 5 বাৰ যাব এটো 0 ঠিক আছে আকৌ আমি 25 এ কাটিব পাৰিম 25 গুণ 625 ঠিক আছে 25 কিমান বাৰ যাব 25 5 গুণ 125 এফালে 50 ঠিক আছে আকৌ এবাৰ কাটিব পাৰো 25 2 গুণ 50 সো তেতিয়াহলে কিমান হৈ গল আমাৰ 24 into 2 48 into 24 into 24 যদি কৰো 576 মানে এটো সো 48 into 576 কৰক এতিয়া 576 into 48 যদি কৰো সো এটো আমাৰ চাব কিমান আহিব
কেনেকৈ কৰিম 576ক 4 মাল্টিপ্লাই কৰক কিমান হৈ যাব 4 এইফালে আমাৰ হৈ যাব 0 20 মানে 30 আৰু এইফালে হৈ গ'ল 23 ঠিক আছে এইটো এটা 0 আহিব আৰু 8 6 48 এইফালে 4 8 56 60 0 6 46 হৈ যাব এইটো সো 8 4 6 7 2 মানে 48 into 576 কৰি কিমান পাই যাম 27648 ঠিক আছে সো এইটো হৈ গ'ল কি আমাৰ total number of population after 6 years 6 years পাছত কিমান হৈ গ'ল এটা কি হৈছে find the number of women after 6 years 6 years পাছত total population after 6 years আমাক কি কৈছে যে after 6 years men women আৰু child men women child আৰু men women child আৰু men after 6 years তাহাঁতৰ ratio কিমান আছিলে 5:3:1 মানে 5x:3x:1x সো আমি কি উলিয়াব লাগে ওমেনৰ উলিয়াব লাগে সো ওমেন কিমান আছে ওমেন আছে আমাৰ 5 টোটাল 5 পাঁচটা আছে 5x আছে আউট অফ কিমান 5 6 7 8x ওকে 5/8 এটো হৈ গল কি টোটাল নাম্বাৰ অফ ওমেন আউট অফ টোটাল ওমেন আউট অফ টোটাল নাম্বাৰ অফ men women and men child ঠিক আছে সো এই 5/8 অৰ মই যদি নাম্বাৰ অফ পপুলেশন আফটাৰ 6 years টো যদি পূৰণ কৰি দিও 27648 তেতিয়ালে মই কি পাই যাম নাম্বাৰ অফ women after 6 years সো এটো সলভ কৰি কি হ'ব আনসাৰটো আপোনালোকে কমেন্ট কৰি জনাব next the average mark scored by Rakesh in 6 out of 7 subject in an examination is 76 ঠিক আছে কি হৈছে সাবজেক্ট 6টা s1 s2 plus ... s6 এই 6টা সাবজেক্টত যোনটো এভাৰেজ হৈ গল কিমান হৈ গল 76 তেতিয়ালে sum of 6 subjects কিমান হৈ গল মই সব লিখি থকা নাই এখানে ডট দি দিছো is equal to 76 into 6 76 into 6 কৰিলে কিমান পাই যাম 6 6 36 3 456 456 পাম হয়নে তেতিয়ালে নেক্সট সব টু গেট এন এভাৰেজ অফ 70 ইন 7 সাবজেক্টস টুগেদাৰ এটা যদি 7টা সাবজেক্টত একেলগে 70 পাব লাগে এভাৰেজটো তেতিয়ালে 7 নম্বৰ সাবজেক্টত ৰাকেশে কিমান পাব লাগিব প্ৰথমত কি কৈছিল যে 6টা সাবজেক্টত আউট অফ 7 সাবজেক্টস তাৰ এভাৰেজ কিমান 76 মানে 6টা সাবজেক্টৰ যিমান মাৰ্কস পাইছে তাৰ এভাৰেজ হ'ল 76 সো এভাৰেজৰ পৰা আমি কি উলিয়ালো সাম অফ টোটাল সাবজেক্টস 6টা সাবজেক্টৰ টোটাল মিলে কিমান পাইছে 456 এতিয়া কৈছে যে যদি হে ৰাকেশে আমাৰ 7টা সাবজেক্টত এভাৰেজটো 70 হয় তেতিয়ালে 7 নম্বৰ সাবজেক্টত কিমান পাইছে সো আমি s1 ৰ পৰা s6 লৈ ভ্যালুটো জানোৱে কিমান হয় 456 প্লাস কিমান হৈ যাব সাবজেক্ট 7 ডিভাইডেড বাই 7 is equal to 70 মই জাস্ট ইয়াৰ ভ্যালুটো পুট কৰি দিলো কাৰণ এটো অলৰেডি আমি উলিয়াই থৈছো হয়নে সো এটো যদি আমি এটা সলভ কৰো কি হ'ব 456 plus s7 70 into 7 কৰিলে কিমান পাই যাম 490 হয়নে সো গতিকে s7 is equal কিমান হ'ব 490 minus 456 যদি কৰি দিও কিমান হৈ যাব এবাৰ হৈ গল 4 5 6 7 34 অপচন ডি টু শুদ্ধ হ'ব মানে 7 নম্বৰ সাবজেক্টত কিমান স্কোৰ কৰিব লাগিব ৰাকেশে 34 A vessel contains 60 liters of milk 12 liters are withdrawn and replaced with water what fraction of milk remains এটো এটা ইম্পৰ্টেন্ট হয় মিক্সচাৰ এলিগেশনৰ কি কৈছে এটা কন্টেইনাৰত 60 লিটাৰ মিল্ক আছিল মিল্ক ইয়াৰ পৰা কি কৰিলে 12 লিটাৰ উলিয়াই দিলে 12 লিটাৰ উলিয়াই দিলে আমাৰ কিমান থাকিব মিল্ক কিমান থাকি যাব 48 লিটাৰ অফ মিল্ক থাকি যাব আৰু কি কৰিলে 12 লিটাৰ ওয়াটাৰ দি দিলে 12 লিটাৰ ওয়াটাৰ দি দিলে মানে 12 লিটাৰ আমাৰ ইয়াত কি হৈ গল ওয়াটাৰ ঠিক আছে what fraction of milk remains so milk কিমান থাকি গল কিমান ফ্ৰেকশন থাকি গল অৰিজিনাল টুৰ পৰা আমি নতুন ফ্ৰেকশনত কিমান মিল্ক থাকি গল হেতু উলিয়াই দিলে হল হয়নে নহয় what fraction of milk remain so চাও 48 প্ৰেজেন্ট আছে আগতে কিমান আছিল 60 so মানে কিমান হৈ যাব 12 4 jar 48 12 5 jar 60 মানে 4/5 4/5 লিটাৰস অফ কি হৈ গৈছে আমাৰ মিল্ক থাকি গৈছে গতিকে অপচন এটো শুদ্ধ হ'ব ঠিক আছে এটো মই একদম যদি আপোনালোকৰ ৰেশিও হেৰি কনসেপ্ট আছে নট ৰেশিও মিক্সচাৰ এলিগেশন তেতিয়া ইজিলি কৰিব পাৰিব নহলে আমি এনেকৈ উলিয়াব পাৰো আমাৰ কিমান উইথড্ৰ হৈছে
কিমান ফ্ৰেকশন অফ উইথড্ৰ হৈছে মিল্ক সেইটো উলিয়াব পাৰোঁ ফ্ৰেকশন অফ মিল্ক উইথড্ৰন কিমান হৈছে আউট অফ 6 লিটাৰ 12 লিটাৰ উলিয়াই নিছে চ' কিমান হৈ যাব 1/5 উলিয়াই নিছে এটা ঠিক আছে এজ এ হোল গোটেই ফ্ৰেকশনটো কিমান হয় এজ এ হোল গোটেই ফ্ৰেকশনটো 1 হয় চ' ৰিমেইনিং ফ্ৰেকশন কিমান থাকিলে ৰিমেইনিং ফ্ৰেকশন অফ মিল্ক এজ এ হোল গোটেই কিমান আছিলে 1 পোৰ্শন আছিল ইয়াৰ পৰা মই 1/5 উলিয়াই দিলোঁ কিমান থাকিলে দিস ইজ ইকুৱেল টু 5 minus 1/5 this is equal to 4/5 option A next Abhishek type 50 pages at a rate of 30 pages per hour on Sunday on Monday he could only type 50 extra pages at a rate of 20 pages per hour what has his average rate of typing been overall calculate in pages per hour কি কৈছে যে অভিষেকে দেওবাৰে 50টা পেজ টাইপ কৰিব পাৰে আৰু তাৰ ৰেটটো কিমান 30 পেজেছ পাৰ আৱাৰ তেতিয়াহ'লে টাইপিং স্পীডটো যদি মই উলিয়াই লওঁ ওকে স্পীডটো দিয়া আছে টাইপিং টাইমটো উলিয়াব লাগিব তেতিয়াহ'লে চ' টাইপিং এইটো ছানডেৰ কথা কৈ আছোঁ মই টাইপিং টাইম অন ছানডে টাইম ইজ ইকুৱেল টু সদায় কি হয় ডিষ্টেঞ্চ ডিভাইডেড বাই স্পীড চ' ডিষ্টেঞ্চ ইয়াত কিমান ডিষ্টেঞ্চটো হৈ যাব আমাৰ ইয়াত 50 পেজেছ ওকে আকৌ সেই স্পীড এণ্ড টাইমৰ হেৰি উলিয়াইছোঁ 50 আৰু তাৰ স্পীড কিমান হয় 30 পেজেছ পাৰ আৱাৰ চ' দিস ইজ ইকুৱেল কিমান হৈ গ'ল 5/3 ঘণ্টা তেনেকৈ টাইপিং টাইম অন মানডে টাইপিং টাইম কিমান ল'ব কেইটা পেজেছ কৰিছে 50টা পেজ কিমান ঘণ্টাত কৰিছে স্পীড কিমান 20 পেজেছ পাৰ আৱাৰ চ' দিস ইজ ইকুৱেল কিমান হৈ যাব 5/2 আৱাৰ্ছ হয়নে চ' টোটেল কেইটা পেজ কৰিছে টোটেল পেজেছ Sunday কৰিছে 50টা Monday কৰিছে 50টা সো টোটাল কিমান কৰিছে 100 পেজেছ কৰিছে ঠিক আছে টোটাল টাইম কিমান লৈছে টোটাল টাইম Monday লৈছে 5/3 Sunday লৈছে 5/3 Monday লৈছে 5/2 হয়নে ইহঁতৰ যদি আমি হেৰি লৈ লওঁ এলচিএম লৈ লওঁ 6 10 আৰু 15 হয়নে মানে 25/26 টোটাল টাইম লৈছে ঠিক আছে আমাক এটা কি কৰিছে what is his average rate of typing been overall average rate of typing মানে কি speed of typing হয়নে so speed of typing বুলি কৰিছে so speed তেতিয়ালে কি হৈ যাব average rate speed is equal to distance মানে কি total pages কিমান 100 by time speed is equal to distance divided by time so time কিমান লৈছে total time 25/6 এটো যদি সলভ কৰি দিওঁ 25 4 গুণ so 6 টো ওপৰলৈ 24 হয়নে অপশন কি হ'ব অপশন বি নেক্সট a sum of money at compound interest amount to 5 times of itself in 7 years in how many years it will it be 25 of itself কি কৈছে এটা ধনৰাশি চক্ৰবৃদ্ধি সুতত 7 বছৰ নিজৰ 5 গুণ হয় তেন্তে সেই ধনৰাশি কিমান বছৰ নিজৰ 25 গুণ হ'ব ঠিক আছে শৰ্টকাট m 1/t1 is equal to n 1/t2 so n to কি হয় আৰু m to কি হয় m to কি হয় number of times কি যিমান প্ৰিন্সিপালৰ যিমান number of times আছে এটো ইন ফাৰ্স্ট কেস আৰু n to হৈ গ'ল number of times কিমান হ'ব লাগে ইন দা সেকেন্ড কেস ফাৰ্স্ট কেসত কিমান কৈছে m to হৈ যাব 5 times বুলি কৈছে অফ ইটসেলফ টাইম কিমান দিছে t1 to 7 হৈ যাব আৰু n to কিমান সেকেন্ড কেসত 25 t2 to আমি কি কৰিব লাগে উলিয়াব লাগে ঠিক আছে so তেতিয়ালে 5 of 1/7 this is equal to এটো যদি মই কি কৰিম 5 square into 1/t2 হৈ যাব এনেকুৱা হৈ যাব নহয় ন এটো so তেতিয়ালে এটো আমি এনেকুৱা হ'ব আকৌ 5 whole to the power 1/7 this is equal to 5 2 to the power 2 the power 2/t2 হৈ যাব so তেতিয়ালে বেস যেটো সেম তেতিয়ালে তাহলে পাৱাৰস বিলাক কি হৈ যাব ইকুৱেল হৈ যাব 1/7 is equal to t2 so this implies time কিমান লৈ যাব তেতিয়ালে 14 years option a এটো এটা মেথড নেক্সট মেথডটো কি নেক্সট মেথডটো মই কম যদি আমি প্ৰিন্সিপালটো p বুলি কওঁ তেতিয়া হলে ফাৰ্স্ট কেসত আমাৰ 5 times of itself মানে কি হৈ যাব 5p is equal to p into 1 plus r by 100 whole to the power n n to কিমান 7 মানে এটো কি ফৰ্মুলা ইউজ কৰিছো মই
কম্পাউণ্ড ইণ্টাৰেষ্টৰ ফৰ্মুলা ইউজ কৰিছোঁ কম্পাউণ্ড ইণ্টাৰেষ্টত কি হয় এমাউণ্ট ইজ ইকুৱেল টু প্ৰিন্সিপাল ইনটু 1 প্লাছ ৰেট হোল টু দি পাৱাৰ n এমাউণ্ট চ' এমাউণ্ট মানে কি হৈ যায় এমাউণ্ট ইজ অলৱেজ ইকুৱেল টু প্ৰিন্সিপাল প্লাছ ইণ্টাৰেষ্ট আগতে প্ৰিন্সিপালটো p আছিলে এতিয়া ইণ্টাৰেষ্ট হয় কিমান হৈ গৈছে আৰু 5 টাইমছ 4 টাইমছ বাঢ়ি গৈছে তেতিয়া টোটেল এমাউণ্টটো কিমান হৈ যাব 5p হৈ গৈছে মানে 5 টাইমছ অফ ইটসেল্ফ মানে কি সেইটো আমাৰ এমাউণ্টটোৰ কথা কৈ আছে একচুৱেলি ওকে চ' সেইটো কাৰণে মই এই জেগাত কি লিখিছোঁ 5p লিখিছোঁ এইটো আমাৰ ফাৰ্ষ্ট কেছ আৰু ছেকেণ্ড কেছত কি কৈছে ছেকেণ্ড কেছত মোৰ যোনটো এমাউণ্ট হৈ যাব সেইটো কিমান হৈ যাব 25p দিছ ইজ ইকুৱেল টু আকৌ কি হ'ব প্ৰিন্সিপালটো p এ থাকিব ৰেটটো 1 প্লাছ r বাই 100 হোল টু দি পাৱাৰ এই nটো আমাৰ কি হৈ যাব n এ থাকিব ছেকেণ্ড কেছত আমাৰ টাইমটো উলিয়াব লাগে এতিয়া আমি কি কৰিম এতিয়া আমি ইকুৱেশ্যন এইটো 1 বুলি কৈছোঁ এইটো 2 বুলি কৈছোঁ ইকুৱেশ্যন 1 টো যদি চাওঁ 1 টোত কি হৈ যাব p কেনচেল হৈ গ'লে 5 ইজ ইকুৱেল টু 1 প্লাছ r বাই 100 হোল টু দি পাৱাৰ 7 তেনেকৈ ইকুৱেশ্যন 2 টোত কি হৈ যাব 25 ইজ ইকুৱেল টু 1 প্লাছ r বাই 100 হোল টু দি পাৱাৰ 7 হোল টু দি পাৱাৰ নট 7 n ঠিক আছে এতিয়া মই যদি ইকুৱেশ্যন 2 টো মানে এইটো 2 পৰা যোনটো পালোঁ সেইটোক যদি আমি কি কৰোঁ এনেকৈ লিখোঁ 5 স্কুৱেৰ ইজ ইকুৱেল টু 1 প্লাছ r বাই 100 হোল টু দি পাৱাৰ n তেতিয়া 5ৰ জেগাত মই কি পুট কৰিব 1 প্লাছ r বাই 100 হোল টু দি পাৱাৰ 7 হোল টু দি পাৱাৰ স্কুৱেৰ দিছ ইজ ইকুৱেল টু 1 প্লাছ r বাই 100 হোল টু দি পাৱাৰ n চ' তেতিয়াহ'লে এইফালে লিখিছোঁ চাওক এইটো কি হৈ যাব 1 প্লাছ r বাই 100 হোল টু দি পাৱাৰ এই 7 ইনটু 2 কি হৈ যাব পাৱাৰকেইটা মাল্টিপ্লাই হৈ যাব 14 দিছ ইজ ইকুৱেল টু 1 প্লাছ r বাই 100 হোল টু দি পাৱাৰ n তেতিয়াহ'লে বেছ যিহেতু চেম পাৱাৰ ইকুৱেল হৈ যাব n ইজ ইকুৱেল টু 14 চ' আকৌ আনচাৰ কি পালোঁ অপশ্যন এ পালোঁ অ'কে চ' মই একদম ছল্ভ কৰি দিছোঁ কাৰণে আপোনালোকৰ বহুত লেন্দি যেন লাগিছে কিন্তু দুইটা প্ৰচেছে ইজি হয় যদিহে শ্বৰ্টকাটটো যে সদায় জানিব লাগিব তেনেকুৱা নহয় আমি সদায় বেছিকটো জানিলেহে আমি শ্বৰ্টকাটটো ইউজ কৰিব পাৰিম মনত ৰাখিব সদায় ডাইৰেক্ট শ্বৰ্টকাটত কেতিয়াও নাযাব চ' এইখিনি আছিলে আজি ভিডিঅ'টোৰ প্ৰশ্নসমূহ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ